আহি আছে গৰমৰ দিন। বৰ্ধিত বিদ্যুৎ বিলক লৈ চিন্তিত নেকি? কেন্দ্ৰীয় মন্ত্ৰী আৰ কে সিঙে বিদ্যুতৰ বৰ্ধিত বিলৰ পৰা ৰক্ষা পাবলৈ জনতাক দিছে উপায়। আপুনিও বৃদ্ধি পোৱা বিদ্যুতৰ বিলৰ বাবে সমস্যাত ভুগিছে নেকি? তেন্তে খবৰটো আপোনাৰ বাবে খুবেই উপযোগী। কেন্দ্ৰীয় মন্ত্ৰী আৰ কে সিঙে গ্ৰীষ্মকালত বিদ্যুতৰ বিল হ্ৰাস কৰিবৰ বাবে দিছে উপায়। বিদ্যুতৰ গ্ৰাহকক স্মাৰ্ট প্ৰিপেইড মিটাৰ ব্যৱহাৰৰ পৰামৰ্শ দিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। ইয়াৰ দ্বাৰা 2% পৰা বিদ্যুতৰ বিল 2.5% পৰ্যন্ত হ্ৰাস পাব। শক্তি আৰু নবীকৰণযোগ্য শক্তিমন্ত্ৰীগৰাকীৰ পৰামৰ্শ অনুসৰি স্মাৰ্ট প্ৰিপেইড মিটাৰ ব্যৱহাৰ কৰিলে বিদ্যুৎ যোগানকাৰীৰ পৰিচালনা আৰু আৰ্থিক ব্যয় হ্ৰাস পায়। স্মাৰ্ট মিটাৰ ব্যৱহাৰৰ লগে লগে ডিজিটেল আৰু স্বয়ংক্ৰিয় হ'ব বিদ্যুৎ ব্যৱস্থা। সামগ্ৰিকভাৱে কাৰ্যক্ষমতাও বৃদ্ধি পাব। পোষ্টপেইড মিটাৰ ব্যৱস্থাৰ তুলনাত স্মাৰ্ট প্ৰিপেইড মিটাৰ ব্যৱহাৰকাৰীসকলে উন্নত অভিজ্ঞতা লাভ কৰিছে। সমীক্ষাত অংশগ্ৰহণ কৰা গ্ৰাহকৰ 92% স্মাৰ্ট মিটাৰ স্থাপন কৰাটো সহজ বুলি কোৱাৰ বিপৰীতে 50% বিদ্যুতৰ বিল উন্নত। কাউন্সিল অৱ এনাৰ্জি, এনভাইৰনমেণ্ট এণ্ড ৱাটাৰ, মেকাৰ্থাৰ ফাউণ্ডেশ্যন আৰু ব্লুমবাৰ্গ ফিলান্থ্ৰপিছৰ সহযোগত কৰা সমীক্ষা অনুসৰি প্ৰায় 63% মতে আন গ্ৰাহকক স্মাৰ্ট মিটাৰ স্থাপন কৰিবলৈ অনুৰোধ জনাব। 6 ৰাজ্যৰ ভিতৰত 18 জিলাৰ 45 লোকে অসম, বিহাৰ, হাৰিয়ানা, মধ্যপ্ৰদেশ, ৰাজস্থান আৰু ইউপিৰ সমীক্ষাত অংশগ্ৰহণ কৰে। নিউজ ডেস্ক, TNL News।